वेलकम टू बीएससी लाइव क्लासेस द ऑफिशियल यूट्यूब चैनल ऑफ बीएससी एकेडमी गुवाहाटी। सो आज एपीएससी कारणे जो करेन्ट अफेयर्स सीरीज करो आसाम ट्रिब्यूनर पर जो इम्पर्टेन्ट फैक्ट्स आम जेनेरेट कर जो पेपर पर ओके सो जानवर लास्टर पार्ट जो ट्वेंटी फोर लेके आम अलरेडी करो जानवर लास्ट वीक की इम्पर्टेन्ट अफेयर्स आज आम चाह जाओ ओके सो लेट्स स्टार्ट। सो फार्ष्टर कि सेंट्रल गवर्नमेंटे चराइदेवर जोखिनि मैदाम आसे मैदामखिनि नमिनेट करिसे किहर कारणे वर्ल्ड हेरिटेज साइट स्टेटासर कारणे ओके सो वर्ल्ड चराइदेव कि हर तीनटा से राइदेव ओके से माने कि सिटी और टाउन रे माने कि हय साइन साइन करा ठीक आछे साइन करा एंड दोय मीन्स हिल ओके सो टोटल कि हल सिटी और टाउन टू शाइन एंड हिल ओके सो चराइदेव मीन्स शाइनिंग टाउन सिटुएटेड ऑन ए हिल टॉप एतो एनके होदिबो पारे जे चराइदेव मीनिंग टू कि शाइनिंग टाउन सिटुएटेड ऑन ए हिल टॉप ओके चराइदेव केटा कैपिटल आरंभ करिसिले सुकापाय 1253 ओके आरो होदिबो पारे जे लास्टिट बरफुकनर जोंतु 400 बार्थ सेंचुरी एनिवर्सरी आसिले हेतु केतिया सेलिब्रेट होइसिले तो नवेम्बर 23 पर 25 2022 सेलिब्रेट होइसिले ठीक आछे ओके सो एतु इम्पर्टेन्ट अफेयर आसिले सो यू कैन टेक स्क्रीनशॉट और व्हाट एवर यू वांट। ओके Let's go to the next slide. Next slide যে নীলমণি ফুকন জুনিয়র আছিলে তেখেতৰ এক্সপায়ার্ড হৈছিলে ৰিসেন্টলি ওকে সো তেখেতৰ কি কি ইম্পর্টেন্ট অ্যাচিভমেন্ট আছিলে যে 56 জিএনপি অ্যাওয়ার্ড পাইছিলে ঠিক আছে এটো ইন্ডিয়ার তো হচ্ছে হাইয়েস্ট লিটারেসি অ্যাওয়ার্ড ঠিক আছে সো 20 এটো কিন্তু বছৰত পাইছিলে 2020 ঠিক আছে সো তাৰ পিছত কি হৈছিলে তেখেতে কেৰিয়ারটো কি আৰম্ভ কৰিছিলে আৰ্য বিদ্যাপীঠ কলেজত গুৱাহাটীত আৰম্ভ কৰিছিলে অকে এই কোৱেশ্চনটো মই কিহৰ কাৰণে দিছো বিকজ একবাৰ এপিএছচিত সুধিছিলে যে ভূপেন হাজৰিকা কেৰিয়াৰটো কিহত ষ্টাৰ্ট কৰিছিলে চ' ভূপেন হাজৰিকা কেৰিয়াৰটো প্ৰথমতে গুৱাহাটী ইউনিভাৰ্চিটিত পঢ়াই পেলাই আৰম্ভ কৰিছিলে ঠিক আছে ঠিক তেনেকৈ নীলমণি ফুকনে আৰু আৰ্য বিদ্যাপীঠৰ পৰা পঢ়াই পেলাই আৰম্ভ কৰিছিলে অকে আৰু কি কি এচিভমেণ্ট আছিলে যে ডিচেম্বৰ 2021 তেখেতে জ্ঞানপীঠ এৱাৰ্ড পাইছিলে ঠিক আছে 1997 কি পাইছিলে আছাম ভেলী লিটাৰেৰী এৱাৰ্ড ওকে আসাম ভ্যালি লিটারি অ্যাওয়ার্ডটো কোনে দিয়ে আসাম ভ্যালি লিটারি অ্যাওয়ার্ডটো দিয়ে ম্যাগৰ ট্রাস্টে ওকে নেক্সট 1981 সাহিত্য একাডেমি ইন আসামিজ ফর হিজ পোয়েট্রি কন্ট্রিবিউশন কল কবিতা ওকে পেনটো অলপ সেনসিটিভ হয়েছে কারণে অলপ ইফাল ইফাল গৈছে ওকে সো নেভার মাইন্ড অলপ কন্ট্রোল করে আছো এই কোয়েশ্চনটো বহুত সোধে সূৰ্য হেনো নামি আহে এই নদীয়েদি এইখন কোনে লিখিছিলে এইখন লিখিছিলে নীলমণি ফুকন অকে ঠিক আছে আৰু ফুলি থকা সূৰ্যমুখী ফুলটো ফালে অকে টুৱাৰ্ডছ দ্য ব্লুমিং সানফ্লাৱাৰ এইটো কোনে লিখিছিলে নীলমণি ফুকন অকে আৰু কি লিখিছিলে কবিতা যিহেতু নিউজত আছে ইউ মাষ্ট কিপ ইন মাইণ্ড কি কি এচিভমেণ্ট আছিলে কি কি এৱাৰ্ডছ পাইছিলে অকে অল দ'জ থিংছ অকে ৰিচেণ্টলি কি হৈছে ষ্টেটহুডৰ কথা ষ্টেটহুড চেলিব্ৰেট হৈছিলে ঠিক আছে চ' কাৰ কাৰ ষ্টেটহুড চেলিব্ৰেট হৈছিলে ষ্টেটহুড অফ মণিপুৰ মেঘালয়া এণ্ড ত্ৰিপুৰা কেতিয়া চেলিব্ৰেট হৈছিলে জানুৱাৰী 21 অকে চ' এইটো কি হয় 51st হৈছিলে ঠিক আছে চ' এইটো কি এক্টৰ আণ্ডাৰত সিহঁতক ছেটেলমেণ্ট হৈছিলে নৰ্থ ইষ্ট এৰিয়াজ ৰিঅৰ্গেনাইজেশ্যন এক্ট ঠিক আছে কেতিয়া সেইটো পাইছিলে 1971 অ'কে ইটছ এ ইম্পৰ্টেণ্ট ফেক্ট অ'কে নেক্সট হৈছে যে 2013 ভোটাৰ্ছ ডে নেশ্যনেল ভোটাৰ্ছ ডে কেতিয়া চেলিব্ৰেট হৈছিলে 25 জানুৱাৰী 2020 অ'কে ইয়াৰ থিমটো কি হৈছে নাথিং লাইক ভোটিং আই ভোট ফৰ শ্বিয়'ৰ অ'কে নাথিং লাইক ভোটিং আই ভোট ফৰ শ্বিয়'ৰ অ'কে সো আৰু 25 জানুৱাৰীত আৰু এটা কি ডে চেলিব্ৰেট হৈছিলে নেশ্যনেল টুৰিজিম ডে অ'কে নেশ্যনেল টুৰিজিম ডে ইউ কেন জাষ্ট টেক এ লুক অন কি অবজেক্টিভছ আছিলে ৰেইজিং ইম্পৰ্টেঞ্চ অ'কে
ৰেইজিং এৱাৰনেছ, ভোটাৰ এৱাৰনেছ এটচেট্ৰা। অ'কে, ৰিচেণ্টলি নিউজিলেণ্ডৰ নতুন প্ৰাইম মিনিষ্টাৰ ছিলেক্ট হৈছিলে, সেইটো হ'ল ক্ৰিছ হিপকিনছ। অ'কে, কিহৰ হয়, লেবাৰ লিডাৰ, লেবাৰ পাৰ্টিৰ হয়। অ'কে, ৰিচেণ্টলি নিউজিলেণ্ডত কোনটো এটা চাইক্লন হিট কৰিছিলে, চাইক্লনটোৰ নাম হ'ল গেব্ৰিয়েল। অ'কে, নেক্সট ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডে কিহৰ লগত এম অ' চাইন কৰিছে, তেজপুৰ ইউনিভাৰ্চিটি, কিহৰ কাৰণে, কম্প্ৰেছড বায়'গেছ ইন নৰ্থ ইষ্ট ইণ্ডিয়া। এই কম্প্ৰেছড বায়'গেছটো ক'ত আছে, সোণাপুৰ, সোণাপুৰত এতিয়া কম্প্ৰেছড বায়'গেছৰ ৰিচেণ্টলি আমাৰ চিফ মিনিষ্টাৰে ইনগ্ৰেট কৰিছে। ঠিক আছে, এইবিলাক কিহৰ ওপৰত বেষ্ট হয়, অল্টাৰনেট এনাৰ্জি। অ'কে, যোনটো আমাৰ ফচিল ফুৱেল এনাৰ্জি হয়, তাৰ পৰা মুভমেণ্ট কৰি পেলাই অল্টাৰনেট এনাৰ্জিৰ কাৰণে যোৱাৰ কাৰণে। অ'কে, এতিয়া ইউনিয়ন মিনিষ্টাৰ অফ পেট্ৰলিয়াম নেচাৰেল গেছ কোন আছে, হৰদীপ সিং পুৰী। ঠিক আছে, চ' এইটো আই চি আইৰ লাৰ্জেষ্ট কম্প্ৰেছড বায়'গেছ প্লেণ্টটো ক'ত আছে, চাংৰুৰ পঞ্জাৱত। অ'কে, আৰু এটা কথা, ৰিচেণ্টলি এন আৰ এল অফিচটো ইনগ্ৰেট কৰিছিলে পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছৰ মিনিষ্টাৰ হৰদীপ সিং পুৰী। অ'কে, এতিয়া অলপ চাই লওঁ যে কম্প্ৰেছড বায়'গেছ কি হয়, মানে এইটো হাইড্ৰ'কাৰ্বনৰ মিক্সাৰ হয়, ঠিক আছে, আৰু ভেপাৰৰ মিক্সাৰ হয়। ঠিক আছে, চ' ইয়াতে কি হয়, মষ্টলি মিথেন, মানে চি এইচ ফ'ৰ। ঠিক আছে, চ' এইটো কিহৰ হয়, এইটো গেছিয়াছ ফৰ্মত পোৱা যায়। অ'কে, এণ্ড প্ৰডিউচ বাই ডিকম্প'জিশ্যন, যোনটো মানে ডিকম্প'জিশ্যন অফ এনিমেল এণ্ড প্লেণ্ট ৱেষ্ট হয়। অ'কে, চ' পিউৰিফাই কৰা হয় এণ্ড এটা ফুৱেল টাইপে ইউজ হয়। অ'কে, মষ্টলি এইবিলাক ইণ্ডাষ্ট্ৰিজত ইউজ হয়। অ'কে, চ' যিহেটো আমাৰ ইণ্ডিয়াত ইনফ্ৰাষ্ট্ৰাকচাৰটো মুভমেণ্ট টুৱাৰ্ডছ ইণ্ডাষ্ট্ৰিজ আছে, চ' সেইকাৰণে কম্প্ৰেছ বায়'গেছটো বহুত ইম্পৰ্টেণ্ট। অ'কে, ৰিচেণ্টলি নৰ্থ ইষ্টত মানে ইয়াৰ যোনটো প্ৰস্পেক্টছ আছে, সেইটো বহুত হাই বুলি দেখা গৈছে। অ'কে, নাগালেণ্ডে ৰিচেণ্টলি কি হৈছে, থাৰ্ড এডিশ্যন অফ কিউ অৰেঞ্জ ফেষ্টিভেল। অ'কে, তো ক'ত চেলিব্ৰেট কৰিছে, ৰুছমা ভিলেজ আণ্ডাৰ কহিমা ডিষ্ট্ৰিক্ট। এইবিলাক ষ্টেট ইম্পৰ্টেণ্ট হয় বিকজ ৰিচেণ্টলি নৰ্থ ইষ্টত বহুত ইলেকশ্যনছ হৈ আছে। অ'কে, এতিয়া আমি চাই লওঁ যে নাগালেণ্ডৰ কি কি ফেষ্টিভেলছ আছে, হৰ্ণবিল, মোৱাছটো, দেন নাগাডা, দেন মনিউ এণ্ড আউলেং। অ'কে, এইবিলাক ফেষ্টিভেল হয়। অ'কে, নেক্সট মিনিষ্ট্ৰি অফ টুৰিজিমে ছিক্স ডে' মেগা ইভেণ্ট আৰম্ভ কৰিছিলে, ভাৰত পৰ্ব। অ'কে, ক'ত কৰিছিলে, ৰেড ফৰ্ট লায়ন্স। অ'কে, চ' ভাৰত পৰ্ব যোনটো অৰ্গেনাইজ কৰা হৈছে, চ' এইটো ৰিপাব্লিক ডে' সময়ত। অ'কে, চ' ইয়াতে কি এইবিলাক বিভিন্ন ধৰণৰ যেনে ফুড, হেণ্ডিক্ৰাফ্ট এইবিলাক আৰম্ভ কৰিছিলে। অ'কে, চ' ইয়াতে কি হয় যে দেশ আপোনাৰ দেশ আৰু এক ভাৰত শ্ৰেষ্ঠ ভাৰতটো ইম্পৰ্টেণ্ট হয়। অ'কে, চ' যিহেতু এইবাৰ ইণ্ডিয়াত G20 সামিট হ'ব, চ' সেইকাৰণে বহুত কিবা কিবি ইভেণ্টছ আৰম্ভ কৰা হৈছে। অ'কে, চ' ইয়াতে ফাইনেন্সিয়েল গুৱাহাটীত ৰিচেণ্টলি কি হৈছে, G20 ছাষ্টেইনেবল ফাইনেন্সৰ ওপৰত এটা কনফাৰেঞ্চ হৈ গৈছে। অ'কে, নেক্সট গুজৰাট কোঅপাৰেটিভ মিল্ক ফেডাৰেশ্যনৰ। অ'কে, চ' ইয়াৰ আমূলৰ যোনটো হৈছে, চ' ইয়াৰ যোনটো চেয়াৰমেন হৈছে, চেয়াৰমেন নতুন চেয়াৰমেন এপইণ্ট কৰিছে, শ্যামভাই বি পেটেল। অ'কে, চেয়াৰমেন হিচাপে এপইণ্ট কৰিছে। অ'কে, নেক্সটটো হৈছে যে ইউৰোপীয়ান স্পেচ মিছন জুপিটাৰ, জুপিটাৰ আই চি মুন এক্সপ্ল'ৰাৰ জুছ। অ'কে, চ' এইটো কেতিয়া লঞ্চ হ'ব, ফ্ৰেন্স ইউনিয়নৰ পৰা লঞ্চ হ'ব, April 2023। অ'কে, ইয়াৰ অবজেক্টিভটো কি হৈছে যে যোনখিনি ছেটেলাইট আছে সেইখিনি আমি মানে ষ্টাডি কৰা। অ'কে, চ' ভেহিকল কোনটো হ'ব, Ariane 5। অ'কে, চ' ইয়াৰ যোনটো জুপিটাৰৰ ছেটেলাইট আছে সেইখিনি ষ্টাডি কৰা। নেক্সট, ইণ্ডিয়াজ নলেজ চুপ্ৰিম, এ নিউ ডন হেজ বিন ৰিটেন বাই কোন, অশ্বিন ফাৰ্নাণ্ডেজ। অ'কে, চ' এইটো ৰিচেণ্টলি বুক এখন লিখিছে। অ'কে, চ' বুকখন কোনে লঞ্চ কৰিছে, মিনিষ্টাৰ অফ এডুকেশ্যন ধৰ্মেন্দ্ৰ প্ৰধান। অ'কে, চ' মোগল গাৰ্ডেন যোনটো আছে দিল্লীত, সেইটোত অমৃত উদ্যান হিচাপে, যিহেতু আজাদী কা অমৃতকাল চলি আছে, অ'কে, 75 ইয়াৰ্ছ অফ ইণ্ডিপেণ্ডেন্স, অমৃত উদ্যান হিচাপে নামকৰণ কৰিছে। অ'কে, চ' ইয়াতে 75 ইয়াৰ্ছ অফ ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স যিহেতু মই ক'লোৱে। অ'কে, চ' এইবোৰ সেইটো কাৰণে এইটো ৰিনেম কৰা হৈছিল। চ' ইয়াতে আজাদী কা অমৃতকালৰ কাৰণে বহুত কিবা কিবি স্কিমছ আছে যোনবোৰ ইন্ট্ৰডিউচ কৰিছে, উইথ ইন দ্য নেক্সট ক্লাছেছ আমি অলপ ডিছকাছ কৰিম ইলাবৰেটলি। অ'কে, চ' লুমিনাছ যোনটো কোম্পানী আছে, চ' ডেট উইল বিল্ড দ্য ফাৰ্ষ্ট গ্ৰীণ চ'লাৰ পেনেল ফেক্টৰী ইন উত্তৰাখণ্ড। অ'কে,
তো কান্ট্রিজ ফার্স্ট গ্রিন এনার্জি বেসড সোলার প্ল্যান তো কোথাও উত্তরাখণ্ড। ওকে, ইউনিয়ন মিনিস্টার ফর পোর্ট শিপিং অ্যান্ড ওয়াটারওয়েজ সর্বানন্দ সোনোয়াল হ্যাজ লঞ্চ দ্য ন্যাশনাল লজিস্টিক পোর্টাল। ওকে, মেৰাং যেহেতু মানে আমাৰ অসমৰে হয় ৰিপ্ৰেজেণ্টেটিভ, চ' সেইকাৰণে অলপ যোনবোৰ স্কিমছ আছে তেখেতৰ লগত ৰিলেটেড, তেখেতৰ মিনিষ্ট্ৰীৰ লগত ৰিলেটেড ইজ ভেৰি ইম্পৰ্টেণ্ট। অ'কে, চ' ইয়াতে কি কৰিব, ইয়াতে এটা ছিংগল উইণ্ড' দিব যোনবোৰ ট্ৰেড কৰিব লাগে লজিষ্টিক প্লেটফৰ্মৰ, যেনে ছাপ'জ মেৰাইন ইঞ্চুৰেঞ্চত কি হয় মেক্সিমাম কাৰ্গো ট্ৰেভেলৰ কথা থাকে। অ'কে, চ' কাৰ্গো মুভমেণ্ট, শ্বিপমেণ্ট মুভমেণ্ট সেইখিনিৰ ওপৰত কথা থাকে। চ' সেইকাৰণে এটা ই মাৰ্কেট প্লেচ বনোৱা, যাতে যোনবোৰ মানে ডকুমেণ্টেশ্যন হয় বা যোনবোৰ ট্ৰেড ৰেকৰ্ডছ হয় সেইবিলাক ইজিলি মেইনটেইন কৰিব পাৰে। অ'কে, নেক্সট ইজ ইণ্টাৰনেশ্যনেল হলোকাষ্ট ৰিমেম্বাৰেঞ্চ ডে'। অ'কে, চ' ইয়াতে কি হয়, যোনবিলাক জিউজবিলাকৰ হত্যা কৰিছিলে হিটলাৰৰ শাসনত, ত' সেইবিলাকৰ কাৰণে এইটো ডে ৰিমেম্বাৰ কৰা হয়। ঠিক আছে, চ' ইয়াৰ থিমটো কি হৈছে, হোম এণ্ড বিলংগিং। এই কুৱেশ্যনটো ইম্পৰ্টেণ্ট হ'ব পাৰে, অ'কে, বিকজ ৰিচেণ্টলি ৰাছিয়ান কনফ্লিক্টৰ লগত এই কুৱেশ্যনটো অলপ মেল খাইছে, বিকজ ৰাছিয়া যেনে যেনে ছাপ'জ ডিক্টেটৰশ্বিপ আৰম্ভ হৈছিলে ন হিটলাৰৰ সময়ত, বা ঠিক তেনেকৈ বেনিটো মুছলিনি যোনটো ইটলীৰ আছিলে, চ' সেইবিলাকৰ সময়ত কি হৈছিলে, বহুত এট্ৰচিটিজ প্ৰেক্টিচ কৰা হৈছিলে। অ'কে, চ' এট্ৰচিটিজ সেইখিনি সময়ত জিউজৰ ওপৰত হৈছিলে, অ'কে, মষ্টলি আণ্ডাৰ হিটলাৰ ৰেজিম। চ' সেইকাৰণে এইটো ইণ্টাৰনেশ্যনেল হলোকাষ্ট ৰিমেম্বাৰেঞ্চ ডে'টো চেলিব্ৰেট কৰা হয়। এইটো কি হয় চেলিব্ৰেট কৰা হয় 27 ৰিমেম্বৰ 25ত কি আছিলে, নেশ্যনেল ভোটাৰ্ছ ডে, ইণ্টাৰনেশ্যনেল টুৰিজিম ডে, 27ত কি আছিলে ইণ্টাৰনেশ্যনেল হলোকাষ্ট ৰিমেম্বাৰেঞ্চ ডে। অ'কে, নেক্সট কুৱেশ্যনটো ইণ্টাৰপল, এইটো এ পি এছ চিৰ ফেভৰেট হয়, অলপ চাই লওঁ কি কি আছে। ফাউণ্ড কেতিয়া হৈছিলে, 7 ছেপ্টেম্বৰ 1923, হেডকোৱাৰ্টাৰ ভিয়েনা অষ্ট্ৰিয়া, চৰি চৰি, এইটো ফাউণ্ডেড হৈছিলে ভিয়েনা অষ্ট্ৰিয়াত। অ'কে, চ' ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে, লায়ন ফ্ৰান্স, আৰু মেম্বাৰ কাণ্ট্ৰিজ কিমান আছে 195, আৰু ইয়াৰ প্ৰেচিডেণ্ট কোন আছে, আহমেদ নাছিৰ আল ৰেইছি। ঠিক আছে, চ' এইটো কি হয়, এইটো এটা ক্ৰিমিনেল, গ্ল'বেল ক্ৰিমিনেল ট্ৰেকাৰ এজেঞ্চি হয়। অ'কে, নেক্সট পইণ্ট, ইণ্ডিয়া আৰু ছাউথ আফ্ৰিকাই MOU ছাইন কৰিছে কিহৰ কাৰণে, চিতাখিনি ইন্ট্ৰডিউচ কৰিবৰ কাৰণে। অ'কে, চিতা অসম ইণ্ডিয়াত নাইকিয়া হৈ গৈছিলে, এক্সটিংক্ট হৈ গৈছিলে, এক্সটিংক্ট। ঠিক আছে, চ' সেইকাৰণে নামিবিয়াৰ পৰা, মই লিখিছোঁ নামিবিয়া আফ্ৰিকাৰ পৰা এই চিতাবোৰ ইম্পৰ্ট কৰি পেলাই ক'ত ৰাখিছে, মধ্যপ্ৰদেশৰ কোনো নেশ্যনেল পাৰ্কত, কোনো নেশ্যনেল পাৰ্কত। ঠিক আছে, চ' কোনো নেশ্যনেল পাৰ্কত যোনখিনি চিতা আনিছিলে, অ'কে, জাষ্ট টু মেক চিয়'ৰ কি যোনটো চিতাৰ পপুলেশ্যন আছে ইণ্ডিয়াত, চ' সেইটো মানে একেবাৰে নাইকিয়া হৈ নাযায়। চ' ইয়াতে সুধিব পাৰে যে কোনটো নেশ্যনেল পাৰ্কত আনি পেলাই চিতাখিনি ৰাখিছিলে, ক'ৰ পৰা আনিছিলে, নামিবিয়াৰ পৰা আনিছিলে, ক'ত ৰাখিছিলে, কোনো নেশ্যনেল পাৰ্কত ৰাখিছিলে, ইট এজ ইন মধ্যপ্ৰদেশ। অ'কে, নেক্সট হৈছে যে অমিত শ্বাহে 120 ফিট টল পল' ষ্টেচু ইনগ্ৰেট কৰিছে ক'তে, মণিপুৰত। অ'কে, চ' মণিপুৰত পল' গেমটো বহুত অৰিজিনত হয়। অ'কে, 3100 BC পৰা আৰম্ভ হয়। অ'কে, ত' তেতিয়া কি নাম হিচাপে জনা যায়, ইট ইজ নোন এজ ছাগল কাঞ্জাই। অ'কে, নেক্সটটো হৈছে যে 15 BRICS সামিট, যোনটো ব্ৰিটেইন, ৰাছিয়া, ইণ্ডিয়া, চাইনা এণ্ড ছাউথ আফ্ৰিকা সামিট হয়, এইটো ক'ত হ'ব, এইটো হ'ব ডাৰবানত। অ'কে, এইটো হ'ব ডাৰবানত। অ'কে, ডাৰবানত হ'ব, ডেটছ ইন ছাউথ আফ্ৰিকা। অ'কে, চ' ইয়াতে মই দি থৈছোঁ কোনকেইটা কাণ্ট্ৰিজ হয়, ব্ৰিক্স, ব্ৰিক কেতিয়া ফাউণ্ড হৈছিলে, ব্ৰিক হিচাপে ফাউণ্ড হৈছিলে, ব্ৰিক ফাউণ্ড হৈছিলে কেতিয়া, 2006ত। এইটো বহুতবাৰ সুধিছে যে 2010 চনতহে ছাউথ আফ্ৰিকাটো এড হৈছে, চ' সুধি থাকে যে কোনটো ইয়াৰত ছাউথ আফ্ৰিকা ৱাজ এডেড, ইট ৱাজ এডেড ইন দ্য ইয়াৰ 2010। অ'কে, টু মেক ইট এ কমপ্লিট ব্ৰিক্স। অ'কে, চ' ইয়াতে অলপ চাই লওঁ আমি।
অ'কে ৰিচেণ্টলি কিছুমান ব্ৰেণ্ড এম্বেচাডৰ এপইণ্ট হৈছে, কোন কোন আমি চাই লওঁ। স্মৃতি মান্দানা এপইণ্ট হৈছে হাৰ্বালাইফ, হাৰ্বালাইফ ইঞ্চুৰেঞ্চত। অ'কে সৌৰভ গাংগুলী ক'ত হৈছে, বন্ধন বেংকত। অ'কে অনুষ্কা শৰ্মা পিউমা ইণ্ডিয়াত হৈছে। অ'কে চ' ৰিচেণ্টলি পেটা, পেটা মানে যোনটো প্ৰিভেনশ্যন অফ পেটা যোনটো হয়, পেটা কেম্পেইন, ওৱান ছেকেণ্ড, পেটা কেম্পেইনৰ যোনটো হয়, চ' ইয়াৰ যোনটো ব্ৰেণ্ড এম্বেচাডৰ কোন হৈছে, সোণাক্ষী সিনহা। অ'কে অ'কে আৰু মই কণ্টিনিউ কৰি আছোঁ, দীপিকা পাডুকন কোনটো হয়, পটৰি বাৰ্ণ বুলি এটা ফাৰ্নিচাৰ হয়, বিৰাট কোহলি কোনটো হয়, নইজৰ। অ'কে চ' অলপ ইউ কেন টেক স্ক্ৰীনশ্বট অফ। অ'কে ৰিচেণ্টলি অষ্ট্ৰেলিয়ান অ'পেন হৈছে, কোন হৈছে, নভাক জকোভিচ জিকিছে। অ'কে চ' 10 টাইম জিকিছে। অ'কে ত' কি হয়, ৱুমেন কোনে জিকিছে, আৰিনা সাবালেংকা। অ'কে ক'ৰ হয়, বেলাৰুছৰ। অ'কে চ' মিক্সৰ যিহেতু ইণ্ডিয়া আছে, বোপন্না এণ্ড ছানিয়া মিৰ্জা। অ'কে চ' এইটো অলপ মিক্স ডাবলছৰ, 2023 ইট ইজ ৰোহন বোপন্না এণ্ড ছানিয়া মিৰ্জা। অ'কে নেক্সট, কোন ৱৰ্ল্ড কাপ হকী জিকিছে, জাৰ্মানী। অ'কে জাৰ্মানী ক'ত হৈছিলে, ভুৱনেশ্বৰত হৈছিলে, আৰু জাৰ্মানীয়ে জিকিছে ৱৰ্ল্ড কাপ টাইটেলটো। অ'কে চ' আণ্ডাৰ 19 ৱৰ্ল্ড কাপত কোন জিকিছে, ৱুমেন্স ৱৰ্ল্ড কাপত ইণ্ডিয়া জিকিছে বাই ডিফিটিং ইংলেণ্ড বাই 7 উইকেটছ। নেক্সট, ৱৰ্ল্ড লেপ্ৰচি ডে কেতিয়া চেলিব্ৰেট হয়, এভৰি ইয়াৰ অন দ্য লাষ্ট ছানডে অফ জানুৱাৰী। অ'কে চ' ইয়াৰ ৱৰ্ল্ড লেপ্ৰচি ডে এইবাৰ কেতিয়া চেলিব্ৰেট হৈছে, 29 জানুৱাৰী। অ'কে চ' ইয়াৰ থিমটো হৈছে এক্ট নাও এণ্ড লেপ্ৰচি, এক্ট নাও এণ্ড লেপ্ৰচি। অ'কে চ' উইথ দিছ উই কাম টু এণ্ড অফ আৱাৰ কনক্লুজন অফ আৱাৰ আসাম ট্ৰিবিউন লেকচাৰ ফৰ দিছ উইক। চ' নেক্সট উইকক আমি আৰু কণ্টিনিউ কৰিম। অ'কে চ' ইয়াৰ পৰা আমি আকৌ ক'ব খোজোঁ যে আমি এ পি এছ চি এটা ফ্ৰী, ওৱান ছেকেণ্ড, এ পি এছ চিৰ কাৰণে আমি কিছুমান ফ্ৰী মক্স দিম, অ'কে ইউটিউবত। অ'কে চ' ইউ কেন একৰ্ডিংলি পাৰ্টিচিপেট ইন দ্য ফ্ৰী মক্স। অ'কে চ' এইকেইটা গোটেইখিনি আমি আৰু মানে ভিডিঅ' হিচাপে আমি বনাই দিম। অ'কে চ' ইউ কেন প্ৰেক্টিচ ফ্ৰম দেয়াৰ। অ'কে চ' অল দ্য কুৱেশ্যনছ উইল বি বেছড অন দ্য ৰিচেণ্ট পেটাৰ্ণ অফ এ পি এছ চি, যিহেতু আগতে যোনটো চিভিল ছাৰ্ভিচেছ আছিলে দেট ৱাজ বিট ডিফাৰেণ্ট। অ'কে আজিকালি অলপ ইউ পি এছ চি পেটাৰ্ণৰ কুৱেশ্যনছখিনি আহে, চ' আমি সোনকালে আমি ট্ৰাই কৰিম যে আমি কুৱেশ্যনছখিনি দিবলৈ, অ'কে ইউটিউবত। অ'কে চ' স্পেচিয়েলি যিহেতু প্ৰিলিমছ, প্ৰিলিমছ আই থিংক প্ৰিলিমছ ইজ অন 26, ৰাইট? চ' 26 হ'লে এটলিষ্ট 5 মক টেষ্ট আমি কৰাই দিব। অ'কে চ' উইল ট্ৰাই টু ডু দেট। অ'কে চ' দিছ ইজ অল এবাউট ইট, এণ্ড ইফ ইউ লাইক ইট ইউ কেন ছাবস্ক্ৰাইব দ্য চেনেল। অ'কে অ'কে থেংক ইউ।